ভক্তি কিতিয়াও নাজনা এনকে লবি বহুত মানুহ চাই আহি এই সখিনি হা ইহঁতে কুত নু যায় ও ভাই নহু কুত বা যায় হব দে ও দিনক দিনে পেটটো ডাঙৰহে হৈ গৈছি আ হে প্ৰভু আজি যদি দিনটো ভালে ভালে যায় আমাৰ যৌ কি চাইছা মানুহ দেখা নাই নেকি আজি নাযাওঁ নেকি আপোনাৰ কিয় মানে মোৰ গামোচাখন আনিবলৈ পাহৰি গলো আপোনাৰ গামোচাখন বাদ দে হেৰৌ আমাৰ লগত থাকি সমাজ সেৱা কৰিলে তই গামোচাই গামোচা পাবি সেইকাৰণে তই আৰু মই এক হৈছো মাই দেউতাই গম নাপাও কি নহয় জেঠিমাক খেদা বুদ্ধিটো উলিয়াবাই লাগিব বুজা ঠিক কথা কৈছা বাই আৰু যদি কেইদিনমান থাকে নহয় মোৰ মাথাৰ চুলি সৰি সৰি তাকলা হৈ যাম কজামছে ও বাই পাগলি তোক কেনে দেখা হৈছে জানা অসম দেশৰ বাগিচাৰে ছোৱালী ঝুমুৰ তুমুৰ নাচি ফুৰু ঠেমালি এ পাগলি নহয় তোৰে নাম চেন জলাজত কিয় ঢালবে নালাগে তই এতিয়া বুদ্ধিটো ওলো এটা বুদ্ধি মাথাত সুমেছি কেনেকুৱা বুদ্ধি আচলতে এটা কথা বাই এ চালু চন্দন মেধিৰ মাথাত যিটো বুদ্ধি সুময় নহয় সেইটো কোনোদিনে ফ্লপ নামাৰে আৰু মই যদি সেইটো বুদ্ধি কৰোঁ নহয় বাই আমাৰ জেঠি মাই নহয় আজিৰ ভিতৰতে ঘৰক কেলান দাউৰি থাকিব লাগিব চলছে শুনবি কৈ আছো শুনবি না চাওঁ ফিলা ঠিকে কৈছো না দে আহ ঐ পৰিষ্কাৰ অ মাত মানুহবিলাক অ মানুহ মাতিব নাকি অ নব মাতি আছো মই মাত অ থু বদা আহি দাওক আহি দাওক সত্তা দামত বতা ভা বস্তু নয় দাওক থু বদা আহি দাওক আহি দাওক সত্তা দামত বতা ভা বস্তু নয় দাওক আহি দাওক আহি দাওক থু বদা আহি দাওক আহি দাওক আহি দাওক সত্তা দামত বতা ভা বস্তু নয় দাওক ঐ পৰিষ্কাৰ অ এখন তোৰ দোকান নে অ আৰু
মাছ কাটে নে মানুহ কাটে ঠিতৰে মানুহ কাটা বুলি নকবি হয় নি মাছ কাটে ও এইবিলাক একদম খাটি বস্তু একবাৰ ব্যৱহাৰ কৰিলে গম পাই যাবে নে কি কো পৰিষ্কাৰ অ এবা আমাৰ দোকানৰ পৰা দিয়ে বস্তু নিয়ে কি কেতিয়াও বা হয় বনোৱা নমে নব ৱা তহঁতৰ এখন বৰ ডেঞ্জাৰ দোকান দেই হয় না আচ্ছা সেই জিনিসটো চাওঁচোন আকৌ এইটো এইটো লও একদম বুঢ়া হৈ কিনে শুকে গৈছে ইয়াৰ ভিতৰত গুটি আছে আছে গুটি উলিয়াই কিনে চিটাই কিনে পানী লওঁ খাব পাৰবি হয় নি অ এইটো এটা আছে একদম খাতাৰনাক জাল খাতাৰনাক জাল এইখন আকৌ কেনেধৰণৰ খাতাৰনাক জাল অ নে মাছ আহি জালত নিজে নিজে সোমাহি অ একদম জালখন পানী থলে মাছ অটোমেটিক সোমাই যায় অ খতৰনাক জাল এইটো এ মই ব্যৱহাৰ কৰা নাই তই এটা কাম কৰবি নেকি এই এখন জাল লৈ যা আৰু লাওটো লৈ যা লাও গুটিকেইটা ওলাই কিনে হাল বাই কিনে একদম গুটিকেইটা চিটাই দিবি লাও গজোনা মাছ মাৰি খাই থাকিবি একদম ব্যৱহাৰ কৰা নাই মই আজিকালি বিদ্যা অ অ বিদ্যা মিনবতে এখন দান ব্যৱহাৰ কৰা নাই নহয় খেকা নাই কোহোৱা নাই বৰ বেলেগ বস্তু ৰাখিছ দেই মোক কেতিয়াবা যদি এনেকুৱা লাম লাগতি দৰকাৰ হয় নহয় চিধা চিধি তহঁতৰ দোকানলৈকে আহি যাম আহি যাবি ঐ আহোঁ দেই ঐ পৰিষ্কাৰ পৰিষ্কাৰ মনে বিক্ৰী কৰি থাক একো নাই অ ঠিক আছে হ'ব দিয়ক ইমান হাৰামিনা মানে অমে নব কিনো বস্তু নিব না আহিব না বাৰু পিছত এই ক'বই নৰম মানুহটো অলপ সাংঘাতিক হান লাগছি দেখোন ইমান বস্তু দেখালাম তথাপিও এটা বস্তু নিনিলা অ তাকেতো অ বেনেকাত তোমাৰ মাতিব লাগিব নব অ মাতি দিওঁ ন মাতবে অ তোৰ বতা আহি দাওক আহি দাওক বৰ্তা দামত বতা ভা বস্তু নই দাওক আহি দাওক আহি দাওক মানে কেচটো ভাগিন গাঁওখনৰ মানুহখিনিৰ লগত মোৰ চিনাকি এটা হ'ব লাগিব তই একদম চিন্তা নকৰিবি গাঁওখনৰ মানুহৰ লগত মই তোক একে ভালকৈ চিনাকি কৰি দিম তেহে তোৰ ডিঙিটো সুৰসুৰাই থাকিলে গৈ ফিকা চাহ একাপ খপ খপকৈ খাব পাৰিম মানে মেকুৰী হ'ল আমাক খাপলাক পাই দিছে আৰু নিগনি হ'ল আমাৰ টাং কাটি বাই কিন্তু কিয়নো দুইটাই মাজত ভীষণ যুদ্ধ চলি থাকে মোমাই দিওঁ মানে তোৰ কেচটো দুই মল্য যুঁজাৰ লগত চিনাকি হয় কি পাম তাতেই দুৰ্ঘটনাটো সোমাই আছে মোমাই দেউ কি ঘটনা যুদ্ধ হোৱাৰ পিছত যুদ্ধস্থলী যিদৰে মৰাশালী হৈ পৰে তাততো একোৱেই নাথাকে নাথাকে কিন্তু আমি নেদেখাকে কিছুমান বস্তু তাত থাকে মোমাই দেউ কি সেই ঠাইত পৰি থকা সোণবোৰ গহনাবোৰ আৰু সম্পত্তিবোৰ এতিয়ানো এনেকুৱা কি যুদ্ধ হ'ব সেইবোৰ পাবলৈ অম্মাই মইতো ঘূৰাই পকা উদাহৰণটোহে কৈছো আমিতো চুৰ বেলেগ জেগাত কৰি চুপ চুপ মনে মনে থাক কোনোবাই শুনিব ঠিকে কৈছ আহ দিয়া এতিয়া এতিয়া তেওঁৰ মুখত খালি মানে আপোনাৰেই নাম আপোনাৰেই নাম চেপেটি চেপেটি আপুনি যিমান পাৰে সোনকালে আহক দে নহ'লে নহয় আপোনাৰ হাজবেণ্ডক আপুনি নেদেখিব এ মই ৰাখিছো দিয়ক হে হৈছি না বুঢ়ি আছি জানিবই লাগে কলগছত কপ ফুল নুফুলে জান খাপলা আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অতুল অটো হিমালয়ান নিম ফেচ ৱাছ নেৰোলেক সুৰক্ষা আইডিয়া 4G ISL চিজন 3 গডৰেজ এক্সপাৰ্ট অৰিজিনেল চাইকেল পিয়'ৰ আগৰবত্তি TVS আপাচী RTR লিয়া আগৰবত্তি বৰুণা পাম্পছ প্ৰেগা নিউজ আৰু ফ্লেমিংগো ফোনটো কৰাৰ আগত ৰিহাৰ্চেলটো কৰি লওঁ হা হয় নেকি
মানে হাজবেন্ডক আজি 10:35-ত আমাৰ হস্পিটেলত এডমিট কৰা হৈছে হৈছিনা এতিয়া মানে তেওঁৰ একদম বহুত বিষম বেমাৰ হৈছে এতিয়া তেওঁৰ মুখত খালি মানে আপোনাৰেই নাম চেপেটি চেপেটি আপুনি যিমান পাৰে সোনকালে আহক দে নহ'লে নহয় আপোনাৰ হাজবেণ্ডক আপুনি নেদেখিব মই ৰাখিছোঁ দিয়ক এইবাৰ যিটো ঔষধ দিছো নহয় কাম দিবাই লাগিব কচামছে মোৰো কিন্তু কাম দিব এনে লাগিছে হে ভগৱান তুমি সোনকালে জেঠিমাক আমাৰ ঘৰ পেহাদা আৰু ও বাই নহ'লে এটা কাম কৰিম দে এইবাৰ যদি বুঢ়ী নাযায় নহয় তোকান এডাল লৈ আমি দুটাই কোবেই দিবি ঘৰ পাই উলিয়াই এই পগলা মাথাটোত আকৌ নাই জেঠিমাক মাৰ বেয়া আছে তই হে মিছা কথা এই মানুহটোৱে কাৰবাক লগাই এনেই ফোন কৰিছে আচলতে নিজে ভাত বনাই খাবলৈ পাইছে যে সেইকাৰণে এইটো বুঢ়ী কৰিছে হ' ল বাপেকে চিনি পোৱা নাই মই আৰু কেইদিনমান বেছিকেহে থাকিম অ' বাই থাক থাক তো যেমান দিন মন যায় সেমান দিন থাক ও তোর ঘর আর মোর ঘর নু কি বেলে হলে নয় মোর বা ও তো তাকে আর মনে তো 20 টাকা দিছিল তো কি কই সন্ধ্যা সময় কেষ্ট তো জানই দেখুন বেশি না খাবি আর বটলি ওয়া কি হচ্ছে কি কানিসা তুমি ও মিনি মই বরবাদ হয়ে গেল ওয়া কি নু বরবাদ হলা তুমি মই সকল হে হই গেল কি হলনু মক তো গলা পাতিম বুলি কৈছিল তোক এই বটলি খালৰ পুথিবা চপিলে তাই সাগত মৰিবলৈ গৈছে তই জানিবই লাগে কলগছত কপৌ ফুল নুফুলে জান নলগা তামোলত জেং বান্ধি মিছা মিছি মৰিলি তই দেহি অভিনি মই তেন কি কৰো কিবা এটা উপায় দি উপায় লাগে হা খালত পই মই থাক গৈ হেতু কৰাই ভাল হ'ব বিনি মই যদি খালত পৰো মাছ বিলাক দেখোন বেয়া হৈ যাব এই এই বতলি মোৰ চকা কবা আত দে আত মাই পঠাম নহলে একে বাই ঐ ঐ ঐ নমৰিবি নমৰিবি খালত পৰি নমৰিবি মই আছো নহয় তই এতিয়া যা গৈ যা লেপ লৈ শুই থাক গৈ যা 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 আই ঐ দেহি ও ভাগিন তাইলৈ মোৰ বৰ বেয়া লাগিছে অ তোৰ খুৰ খালি মানে মোৰো ভাগিন দেচোন আৰু আও মাই পাই কিন্তু এটো ভাল কাম নকৰিলে নকৰিলে ইয়ালো পছাত ফুকন খুৰ খালি একক ঠগিছে কি গম পোৱা নাই আমাৰ জনি ফালে কিন্তু এনেকুৱা ঠগা নিয়ম নাই দে ইমান মৰম
দেখিছ যাওঁগে বুলি মই কেইদিনমান থাকিম নহয় ও আই ও জেঠিমাই তই তাৰ মানে আৰু কেইদিনমান থাকবি কি হলাকে মই এনকে উঠলি যে নাই মানে জেঠিমাই যে থাকবো আমাৰ ভাল লাগছি ন ও জেঠি থাক থাক কিন্তু জেঠাৰ কি বেমাৰ হোৱা নাই অশান্তি পাইছে সেইকাৰণে কি কৰিছে মানুহ লগাই মোলে এইটো ফোন কৰাৰ বুদ্ধি লগাইছে তই নহয় আমাৰ ঘৰত জন্মৰ পৰানে মা সময় পাৰ বাৰু আপোনাৰ হে চেপাকা জন্মৰ পৰা ইমান শকত নাচলো নহ পিছত হে ইমান শকত হৈ গেল হয় নেকি কিবা বেমাৰ আজাৰ আছিল নেকি বাৰু আপোনাৰ কিনো কথা গেলা সুধি আছে আছে পাকা সেই আগৰ কথাবিলাক আপুনি ধৰিয়ে আছে আৰু আজি মানে সেই ক্ষেত্ৰৰ বেমাৰ কি হ'ল হাই পিছা নে ল' পিছা কিবা বেমাৰ আজাৰ আছিল নেকি বাৰু আপোনাৰ বেমাৰ কিয় হব নো একো বেমাৰ নাই মোৰ নহয় মানে আপোনাৰ মই তোমাক দেখিলে কিবা বলিয়া পাম দি ৰসগোল্লা কৰা নিচিনা লাগে কিনো কথা গেলা সুধি আছা আছে পাকা আৰু এটা কথা সোধো আপোনাৰ অ শুনচোন হেৰি এই গেষ্ট্ৰিক বোলাটো আমাৰ খাপলা কাই লোৱাৰ নেকি বাৰু আপোনাৰ হে তিৰি নহয় মানে সি আমাৰ ঘৰত কাম কৰা কাই আছিল কেও কিছু নোহোৱা ল'ৰা সেইকাৰণে কাকাই বিয়া বাৰু পাতি দিলা কাৰ অ তাৰমানে আপোনালোকে কাম কৰা ল'ৰাকো বিয়া পাতি দিয়ে নেকি আপোনাৰ ঠিকে নহলি তাৰ তেল বহুত বাঢ়ি গৈছিল সেইকাৰণে তাৰ জীৱনটো চেল দেল হৈ গল আবাৰ বাদ দিয়ক মই এতিয়া কামত ধৰোগৈ দেই আপোনাৰ দে যা আলহী অর্থাৎ মোমায়ৰ গেষ্ট্ৰিক হৈছে ন গেষ্ট্ৰিক হোৱা নাই হে মানে মোৰ ঘৰলৈ আলহী হিচাপত মোমাই আহিছে তাৰমানে এবাৰ মোমাই ভাগিন লগ লাগিলি তহঁতৰ অংকটো কি প্লেনিং কি হে
হে আপুনি যে কয় আও আপুনি দেখোন জানে মই হলো একেবাৰে অকলশৰীয়া মানুহ গাঁৱত অকলে অকলে থাকি বেয়া লাগে যে সেইকাৰণে মোমাক মাতি দিলো মোমাইদেউ অকলশৰীয়া ইয়াৰ বাৰু পতা নাই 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 কল পাতিব মানে আপোনাৰ মুখেই কয় এইখন মুখত আপুনি বিয়া পাতিব নোৱাৰে আচ্ছা তোৰ বাৰু কেচটো কি কচোন কি কৰিম বুলি ভাবিছ সেইকাৰণে মোমাইৰ লগত মিলি জুলি এটা বিজনেচ কৰোঁ বুলি ভাবিছো বিজনেচ আচ্ছা কেনেধৰণৰ বিজনেচ কৰিবি কেনেধৰণৰ মানে এতিয়ালৈকে ভবা নাই আৰু মুঠতে বিজনেচটো কৰিম কিবা বুজিছো কিবা এটানো মানে কি কিয়নো চিন্তা কৰিছ ঘৰ ভাড়াহে দিম নহয় মোক কলিজাটো দিম মানে কেতিয়া দিবি এই দুয়ে দুনতে সম্পূৰ্ণ ভাড়া এবছৰ মই দি দিম বিদ্যা শপত খাই কৈছো তোক হেঁপা হ মানে মই মালিকৰ চাউল খাইছো দালি খাইছো চেনি খাইছো তেল খাইছো নিমখ খাইছো চব্জি খাইছো চব বস্তুৱে খাইছো আপোনাৰ তাতে কি হ'ল কেচটো মানে তই আজিৰ পৰা আমাৰ লগত পাত চেলেকি চেলেকি খাবি নহয় মই মানে গদাই বস্তুটো বৰ বেয়া পাওঁ আপোনাৰ খাপলা আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো হিমালয়ান নিম ফেচ ৱাছ নেৰোলেক সুৰক্ষা আইডিয়া 4G ISL চিজন 3 গডৰেজ এক্সপাৰ্ট অৰিজিনেল চাইকেল পিয়ৰ আগৰবত্তি TVS আপাচি RTR লিয়া আগৰবত্তি বৰুণা পাম্পছ প্ৰেগা নিউজ আৰু ফ্লেমিংগো।